নিশ্চয়কৈ আজি ৱৰ্ল্ড মস্কুইটো ডে আৰু ৱৰ্ল্ড মস্কুইটো ডে উপলক্ষে গহপুৰ চাহ বাগিচাত ৱৰ্ল্ড মস্কুইটো ডে উদযাপন কৰা হৈছে গহপুৰ মেলেৰিয়া বিভাগৰ উদ্যোগত। মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত এইসমূহ দৃশ্য। ৱৰ্ল্ড মস্কুইটো ডে উপলক্ষে যিসমূহ তেওঁলোকৰ পদক্ষেপ আঁঠুৱা ঔষধিকৰণে হওক বা বিভিন্ন যিসমূহ কাৰ্যসূচী তেওঁলোকে এই মুহূৰ্তত ৰূপায়ণ কৰি আছে আৰু চাহ বাগিচাখনৰ বিভিন্ন লোক ৰাইজ আহিছে উপস্থিত হৈছে আৰু মেলেৰিয়া বিভাগৰ জ্যেষ্ঠ পৰিদৰ্শকগৰাকী আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি ৱৰ্ল্ড মস্কুইটো ডে কেনেদৰে আপোনালোকে আজি উদযাপন কৰিছে। হয়, আজি আমি গহপুৰ সমগ্ৰ বিশ্বৰ লগতে আজি আমি গহপুৰ ব্লক কৃষি আণ্ডাৰত এই মস্কুইটো ডে অবজাৰ্ভেশ্যন কৰিছোঁ। আজি এই মস্কুইটো ডে অবজাৰ্ভেশ্যনৰ লগতে সংহতি ৰাখি আঁঠুৱা ঔষধিকৰণ, চ'ৰ্চ ৰিডাকশ্যন ইত্যাদি আমি কামবিলাক লগতে হাতত লৈছোঁ আৰু তাৰ লগতে আমি ফেভাৰ স্কেনিং যিসকল ৰোগী আছে সেইসকল ৰোগীও ব্লাড স্লাইড কালেকশ্যন কৰিছোঁ, লগতে আমি চিকিৎসা কৰি দিম ইত্যাদি কামবিলাক আজি আমি এই অনুষ্ঠানৰ লগত সংগতি ৰাখি এই কাৰ্যসূচীবিলাক ৰাখি আছোঁ। নিশ্চয় পুনৰ সতীৰ্থই দেখাব এই মুহূৰ্তত আঁঠুৱা ঔষধিকৰণ প্ৰক্ৰিয়া সেয়া চলি আছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, আজি ৱৰ্ল্ড মস্কুইটো ডে কেনেদৰে উদযাপন কৰিছে? আজি ৱৰ্ল্ড মস্কুইটো ডে আমি ইয়াত গহপুৰ বাগানত আপোনাৰ এৱাৰনেছৰ কাৰণে আগবাঢ়িছোঁ। তাৰমানে গোটেই মস্কুইটো তৰি মানে মানুহখিনি শুব লাগিব বুলি, তাৰপিছত মস্কুইটোৰ আঁঠুৱাকৰণ কৰিছোঁ, আঁঠুৱাটো ঔষধিকৰণ কৰিছোঁ, তাৰপিছত আকৌ আপোনাৰ মানে জ্বৰ থকা মানুহবিলাকক আদিকে কৰিছোঁ, ফ্লাইট কালেকশ্যন কৰিছোঁ, তেনেকেই কৰিছোঁ। হয়, পুনৰ মোৰ সহযোগীয়ে দেখাব এইসমূহ আঁঠুৱা আৰু এই মুহূৰ্তত ৱৰ্ল্ড মস্কুইটোৰে উপলক্ষে তেওঁলোকে ঔষধিকৰণ কৰি আছে। এয়া গহপুৰ চাহ বাগিচাৰ দৃশ্য আৰু চাহ বাগিচাৰ যিসকল শ্ৰমিক ৰাইজ আছে তেওঁলোকক সহযোগিতা আগবঢ়াইছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব আজিৰ দিনটোত যিহেতু মহৰ পৰাই বিভিন্ন বেমাৰ বংশবৃদ্ধি হয়, গতিকে আজি ৱৰ্ল্ড মস্কুইটো ডে উপলক্ষে কি ক'ব? নমস্কাৰ, মই মীনাক্ষী ৰেড্ডি, গহপুৰ বাগানৰ মই হস্পিটেলৰ ছিষ্টাৰ হয়, NM ছিষ্টাৰ। ভাল লাগিছে আজি আমাৰ চিভিল হস্পিটেলৰ পৰা আমাৰ ষ্টাফখিনি আহিছে আজি ৱৰ্ল্ড মস্কুইটো ডে কাৰণে। তেওঁলোকে যিখিনি মানে আজি আপোনাৰ পদক্ষেপ লৈছে আৰু মহ নিবাৰণ কৰিবলৈ কাৰণে আপোনাৰ যিখিনি আজি প্ৰচিডাৰ আমাৰ ইয়াত দেখুওৱা হ'ব, এতিয়া ঔষধৰ লগত আঁঠুৱাখিনি কেনেকৈ কৰিব লাগে আৰু আমি হাইজিনিক কেনেকৈ মেইনটেইন কৰিব লাগিব, আমি ওচৰে পাঁজৰে কেনেকৈ চাফাকৈ ৰাখিব লাগিব, আমি মহৰ পৰা আমি কেনেকৈ পৰিত্ৰাণ পাম সেই বিষয়ে লৈ পিনে আমাৰ আজি সজাগতা আজি সভাখন আয়োজন কৰা হৈছে আমাৰ। হয়, নিশ্চয় ধন্যবাদ। এনেদৰে গহপুৰৰ যি চাহ বাগিচা আছে তাত গহপুৰ মেলেৰিয়া বিভাগৰ উদ্যোগত ৱৰ্ল্ড মস্কুইটো ডে উদযাপন কৰা দেখা গৈছে।